এনেকৈ গঢ়ি তুলিছোঁ আমি যুদ্ধক্ষেত্ৰ। আৰু প্ৰস্তাৱনা আকাশৰ দৰে তোমাৰ নীলিম চকু আৰু সাগৰৰ দৰে স্মৃতি, মই ৰৈ থাকোঁ তোমাৰ বাবে একান্তহীন অপেক্ষা। কিমান দূৰ সহজ হ'ব পাৰিব মোৰ যাযাবৰি জীৱন আৰু কঁকালৰ খোচত পিষ্টল, হাতৰ মুঠিত জীৱন লৈ খেলা কৰা কবিৰ সতে, মোৰ অহংকাৰ আৰু কপটতাৰ সতে। কিমান দূৰলৈ তুমি অকাতৰে সমৰ্পণ কৰিব পাৰিবা তোমাৰ ভৱিষ্যত মোৰ অনিশ্চিত ভৱিষ্যতৰ বুকুত? খুব বেছি বেশ্যাৰ দৰে তুলি দিব পাৰিবা তোমাৰ তেজ আৰু মঙহৰ পিয়লা। নালাগে দিয়া বান্ধৱী, থাওক দিয়া মোৰ হাতৰ মুঠিতে মোৰ যৌৱন, অতীত আৰু ভৱিষ্যত। মাতাল হৈ ধলং ধপংকৈ ঘূৰি ফুৰা তুমি তোমাৰ ভৱিষ্যতৰ বুকুত আৰু শীতৰ চহৰত, আৰু প্ৰাচীন ভাস্কৰ্যৰ দৰে অতল গধুৰ হৈ ৰৈ থাকোঁ মই আকাশৰ দৰে তোমাৰ নীলিম চকু আৰু সাগৰৰ দৰে। ব্যক্তিগত সকলো মানুহৰে হৃদয় নাথাকে, যিসকলৰ থাকে তেওঁলোক কবি আৰু বন্ধু। সহজ আৰু জটিল অংকৰ দৰেই তেওঁলোক কেতিয়াবা বুকুৰ মাজলৈ সোমাই আহে আৰু কেতিয়াবা নিৰ্দয়ভাৱে ভাঙি চুৰমাৰ কৰে প্ৰেমৰ বাগিচা। কিয়নো নুবুজা তোমালোকে, কবিৰো আছে হৃদয়, বিবেক আৰু ভালপোৱা। এই যে তোমালোকে গুৰিয়াই ভাঙি থৈ যোৱা প্ৰেম আৰু সপোনৰ ঘৰ, বগা কাগজত কঁকবকাই কঁকবকাই পৰি থাকে কবিৰঞ্জন। কোনে বুজিব, কোনে বুজিব এই নিৰ্দয় ইতিহাস, বিদ্ৰোহী কবিৰ বেদনা গধুৰ দিন? এনেকৈ গঢ়ি তুলিছোঁ আমি যুদ্ধক্ষেত্ৰ আৰু সম্প্ৰতি ইয়াত এখন যুদ্ধৰ বাবে সকলো প্ৰস্তুতি গঢ়ি তোলা হৈছে। চাৰিওফালৰ পৰা সাজু কৰা হৈছে যুদ্ধৰ কামান ঘোঁৰা, মিত্ৰপক্ষ বুকুত কামুৰি বহি আছে শত্ৰুবিলাক। ৰক্তৰ ঋণ, ৰক্তৰ সুধান, শপত ভয়ংকৰ। সেই যে কোনো এটা শুভ দিনত আৰম্ভ কৰিছিলোঁ আমাৰ যাত্ৰা, কেতিয়াবা নগৰ মহানগৰ, কেতিয়াবা গাঁও অৰণ্য একাকাৰ কৰি আমি আগবাঢ়ো। যুদ্ধৰ পাছত যুদ্ধ, হাঁহি ধেমালি, দুখ, এনেকৈয়ে এনেকৈয়ে আমি গৈ থাকোঁ। একেলগে গান নাচ, একেলগে খোৱা খোৱা, বন্ধু কেতিয়াবা গুচি যায়, নতুন মানুহ আহে। গুচি যোৱা মানুহো কেতিয়াবা ঘূৰি আহে বন্ধু হৈ বা শত্ৰু হৈ কেতিয়াবা। এনেকৈ গঢ়ি তুলিছোঁ আমি যুদ্ধক্ষেত্ৰ আৰু মিত্ৰপক্ষৰ সৈনিকসকল।